Corona virus of Hong Kromo Dudrobe, Sorcar Zarikora, Hokolo Nikerega, Longhako, Sam Kandogian Hiluke. Jono Homagorba, Takibodia Hokoni, Baromba, Longhako, and Ekan Koluke. Zonota curfew Mazote, Nagarbera, Ekan Quepatile Jugo. Naitor-Odla Gaon Solise, Ostropo Horjugo. আমি দেখুৱাইছো জনসচেতনতাৰ বিপৰীতে একাংশৰ কাণ্ডজ্ঞানহীনতাই দেখিবলৈ পোৱা গৈছে নগৰবেৰা দৃশ্য যি সময়ত আচলতে কোৱা হৈছে যে এই কৰোনা সংক্ৰমণ ৰোধৰ ক্ষেত্ৰত বিভিন্ন পদক্ষেপ গ্ৰহণ কৰা হৈছে চৰকাৰৰ ফালৰ পৰা বাৰম্বাৰ কোৱা হৈছে জনসমাগমৰ পৰা আঁতৰ থাকিবলৈ কিন্তু এই সকলোবোৰ প্ৰক্ৰিয়া যেন বাৰম্বাৰ উলংঘা কৰিছে একাংশ লোকে জনতা কৰ্ফিউৰ মাজতে নগৰবেৰাত একাংশে পাতিলে এইদৰে যজ্ঞ কৰোনা সংক্ৰমণ ৰোধৰ প্ৰচেষ্টাক যেন ভেঙুচালি জনালে এই সকল লোকে যেতিয়া আমি ইষ্টিমেট কৰি ফেলালোঁ কাম কাজ আৰম্ভ হৈ গ'ল নিমন্ত্ৰণ আমন্ত্ৰণ সব কৰা হ'ল তাৰপাছত এইটো শুনা পালোঁ আমি কোনো ৰকম আজি দিনটো পাৰ কৰি কালি ৰাতিপুৱা ভংগ কৰি দিলোঁ ধৰ মোটামুটি হাজাৰ মানুহৰ ৰাতিপুৱা চাৰে পাঁচটাৰ পৰা আৰম্ভ হৈছে আৰু অহাকালি ৰাতিপুৱা চাৰে পাঁচটাৰ পৰা শেষ হৈ গ'ল এখন আমাৰ এতিয়া হৰিৰ নাম কৰবাই লাগিব এখন নকলি যে অলপ আমি আৰম্ভ কৰিছোঁ যখন আগতে শুনা নাই এখন আমি আজি দিনটো আৰু কালি ৰাতিপুৱা পাঁচটাতে আমি বন্ধ কৰি দিম নাই নাই বন্ধ কৰিব নোৱাৰো আমি তাত কালি ৰাতি আহিছিল নগৰবেৰাৰ পৰা আহিছিল থানাৰ পৰা আহিছিল তখন কৈছে তাৰমানে দূৰত দূৰত থাকিব লাগিব মানুহগিলা ওচৰ ওচৰত থাকিব নালাগে সেনেকৈ যে আমি কাউণ্টাৰ চলাই দিম আমি ওচৰ ওচৰত নাথাকোঁ দূৰতে বাহিৰতে এনেকৈ থাকোঁ আৰু আমি কীৰ্তন কৰি আছোঁ চাওক কিমান দূৰত দূৰত বহি বহি একদম কৰে নগৰবেৰা দৃশ্য আৰু এই দৃশ্যই প্ৰমাণ কৰে যে একাংশ লোকে একাংশ লোক এই সন্দৰ্ভত আচলতে একাংশ লোকৰ মাজত সজাগ সচেতনতাৰ কিমান অভাৱ এই দৃশ্য দেখাৰ পিছতে সেয়া অনুমান কৰিব পাৰি